দেখৰ স্বাধীনতা দিবসলৈ মাজত মাত্ৰ দুটা দিন আৰু দেখৰ 78 সংখ্যক স্বাধীনতা দিবস উদযাপনৰ বাবে ইতিমধ্যে ব্যাপক প্ৰস্তুতি চলোৱা হৈছে সমান্তৰালকৈ খানাপাৰ পখু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত চলিছে পেৰেডৰ অনুশীলন য'ত অসম আৰক্ষীৰ লগতে CRPF বাহিনী উপস্থিত আছে লগতে শিক্ষাৰ্থীসকলেও অনুশীলনত অংশগ্ৰহণ কৰিছে আমি খানাপাৰৰ পৰা আপোনালোকক পৰিৱেশ দেখুৱাইছো কেনেধৰণে অনুশীলনত অংশগ্ৰহণ কৰিছে অসম আৰক্ষী CRPF লগতে শিক্ষাৰ্থীসকলে কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ আন আন প্ৰান্ততো এনেধৰণে চলিছে স্বাধীনতা দিৱসৰ প্ৰস্তুতি যিহেতু 78 সংখ্যক দেশৰ স্বাধীনতা দিৱস গতিকে সকলোৱে এনেধৰণে ব্যাপক প্ৰস্তুতি চলাইছে স্বাধীনতা দিৱসৰ বাবে আৰু আমি পোনপটীয় সম্প্ৰচাৰত সংযুক্ত হবলৈ চেষ্টা কৰিম আমি এই মুহূৰ্তত খানাপাৰাত উপস্থিত আছে আমাৰ সাংবাদিক পুলক মহন্ত পুলক মহন্ত আমি খানাপাৰাৰ পৰা ইতিমধ্যে কিছু দৃশ্য দৰ্শকক দেখুৱাইছো কেনে ধৰণৰ প্ৰস্তুতি চলিছে স্বাধীনতা দিৱসৰ বাবে নিশ্চয়কৈ আশংকা ক'ব লাগিব 78 সংখ্যক স্বাধীনতা দিৱস তাৰ বাবে মাজত মাত্ৰ দুটা দিন আছে আৰু ইতিমধ্যে আজি তেওঁলোকৰ অনুশীলন সেয়া তীব্ৰ গতিত চলি আছে পুৱাৰ ভাগৰ পৰাই তেওঁলোকৰ অনুশীলন চলি আছে এই মুহূৰ্তত আমি যদি দেখুৱাওঁ কাৰণ যদিও তেওঁলোকে এয়া অনুশীলন কৰি আছে কিন্তু যিহেতু সেই 15 আগষ্টৰ দিনটোত যিটো সময় তেওঁলোকে ইয়াত থাকিব লাগিব সেই সময় অনুপাতে তেওঁলোকে অনুশীলন কৰিছে যে সেই সময়ত তেওঁলোকে কেনেকৈ থাকিব যেতিয়া আচলতে সেই VIP বা VVIPসকল আহিব যেতিয়া ভাষণ আৰম্ভ হ'ব বা সেই সময়ছোৱাত তেওঁলোকে কেনেকৈ থাকিব লাগিব কাৰণ যথেষ্ট এক দীঘলীয়া সময় থাকে প্ৰায় 3 বা 2.5 ঘণ্টাৰ সময়ৰ সেই তেওঁলোকৰ পেৰেডৰ অনুষ্ঠান হয় গতিকে সেই অনুষ্ঠানটোত যাতে প্ৰত্যেকগৰাকী আৰক্ষী জোৱানেই থাকিব পাৰে তেওঁলোকে গতিকে তেওঁলোকক তেনেকৈ মনোবল এই মুহূৰ্তত দিয়া হৈছে তেনেকৈ সাজু কৰোৱা হৈছে মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছোঁ ভিডিঅ'ত জানু লস্কৰ আছে তেওঁ পৰিৱেশটো দেখুৱাই আছে প্ৰায় 1000তকৈও অধিক আৰক্ষী বা যি সেনা জোৱান আছে তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰিব এই মুহূৰ্তলৈকে আচলতে তেওঁলোকে ক'ব পৰা নাই যে কিমানটা প্লাটন থাকিব আমি প্ৰায় পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি খানাপাৰাৰ পৰা পৰিৱেশ দেখুৱালে কেনেধৰণে এবাৰ প্ৰস্তুতি চলোৱা হৈছে স্বাধীনতা দিৱস উদযাপনৰ বাবে আৰু এই মুহূৰ্তত আমি খানাপাৰাৰ পৰা পৰিৱেশ আপোনালোকক দেখুৱালোঁ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিবলৈ কেনেধৰণে খানাপাৰাত আয়োজন চলিছে